তো নমস্কাৰ বন্ধু বান্ধৱীসকল, মই এম এছ দিনবজিত, ইউটিউব চেনেলৰ নাম আছে স্নেক ৰেস্কিউ কৰি ভাল পাওঁ। তো আমাৰ ৰেস্কিউ টিমত আমাক সহায় কৰা যদুমণি দাস, আকাশ মডাহী, ৰাজীৱ দাস। চৰুমণি কওঁ, কি ফোন কৰিছিলি যে? মই ফোন কৰি মাতিলোঁ, মানে এখন বহুত ডাঙৰ সাপ আমাৰ ঘৰতে সোমাই আছিল। তাৰপিছত সাপখৰটো মাৰিব, এইটো একচুৱেলি উচিত নহয়, মাৰিব নালাগে। এইটো স্নেকটো আমাৰ কাৰণে ভাল আচলতে বহুত, কিন্তু মানুহে মাৰি পেলাই এইটো একচুৱেলি ভুল কথা, এইটো যাতে নকৰে কোনেও। মই ফোন কৰি মাতিলোঁ, একচুৱেলি এম এছ দিনবজিত ইউটিউব চেনেল আছে ইয়াত, যি মানে সাপ ৰেস্কিউ কৰে। তাৰপিছত মই ভাবিলোঁ তাকে মাতি দিওঁ, ফোনটো লগালোঁ, আহি তাৰপিছত দেখা হ'ব আপোনালোকে দেৰিকৈ। তো আমাৰ যিখন গাঁৱত, আমাৰ গাঁৱত কোনেও বৰ্তমান সাপ নামাৰে। তো চাওক ভিডিঅ'টো, কেৰতে ৰেস্কিউ কৰি কেনে মই জংঘলত এৰি দিলোঁ। আৰু যদি আমাৰ ভিডিঅ' ভাল লাগে তেতিয়া লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব। বলক ভিডিঅ'টো চাওক। তো কল অহাৰ লগে লগে যদুমণিৰ পৰা মই তেওঁলোকৰ ঘৰত আহিলোঁ। ঘৰত আহি দেখিলোঁ যে তাৰ বাকচৰকণৰ এডাল আমাৰ যিডাল ইণ্ডিয়ান ৰেড স্নেক, চাইণ্টিফিক নেম টায়াছ মিউকোছা, আৰু থলুৱা নেম আমাৰ ইয়াত জনামতে হোলাবাৰী সাপ, নহ'লে বহুত জেগাত বাইৰক বুলি জনা যায়। তো আমাৰ যদুমণিহঁতৰ ঘৰৰ বাকচৰ কোণত এডাল লুকাই আছিল। তেওঁলোকে ৰাতিপুৱা লক্ষ্য কৰি কেনে মোক ফোন কৰিলে, ফোন কৰি কেনে আহি মই উদ্ধাৰ কৰিবলৈ চেষ্টা কৰিছোঁ। তো চাওক কেনেদৰে কাপোৰৰ মাজত লুকাই আছে সাপডাল। তো এই সাপডালৰ বিষয়ে মই অকণমান আপোনালোকক জনাওঁ যে এই সাপডাল আমাৰ 0% আমাক ক্ষতি নকৰে। যিডাল সাপ ইণ্ডিয়ান ৰেড স্নেক, হোলাবাৰী বুলি যিডাল কয়, যিডাল বহুত লাৰ্জ চাইজ হয়, বহুত দীঘল, আৰু মূৰটো অকণমান সৰু, আৰু মূৰৰ মুখত আপোনাৰ তলৰ চাইডে চাব কেইটামান কাটা কাটা লাইন আছে, যিডাল মূৰৰ তলেদি সেইখিনিত চিনাক্ত কৰিব পাৰি, আৰু বহুত দীঘল চাইজ হয়, আৰু আপোনালোকে ফেটি সাপটো চিনি পায়। আৰু ইয়াতে এটাই কথা কৈছোঁ, যাতে এইটো কোনেও চেষ্টাও নকৰে, কাৰণ বহুতো ৰিস্ক থাকে, কিবা কাৰণত যদি অঘটন হৈ যায় বহুতো বেয়া কথা হয়। তো হেণ্ডেল কৰিবলৈ চেষ্টাও নকৰিব। আৰু মই ইয়াতে ক'ব বিচাৰিছোঁ যে যিডাল ৰেড স্নেক হয়, এইডাল আমাৰ বহুতো উপকাৰী সাপ, কাৰণ আমাৰ এইডাল পূৰা ঘৰৰ ওচৰে পাজৰে আপোনালোকে দেখা পায়। এতিয়া যিহেতু বাৰিষা বতৰ, তেওঁলোকৰ গাঁতত পানী সোমায়, তেতিয়াহ'লে আমাৰ ঘৰৰ ওচৰে পাজৰে আহে, আৰু খেতি নষ্ট কৰা যিবিলাক এন্দুৰ নিগনি সেইবিলাক খাই কিনে আমাৰ যিটো ইক'চিষ্টেমটো বজাই ৰাখে। তো মই এই ক্ষেত্ৰত যদুমণি দাসকো ধন্যবাদ দিছোঁ, কাৰণ তেওঁ সাপডাল নামাৰি কিনে যিটো আমাৰ ইক'চিষ্টেম বজাই ৰখাত আমাক বহুত সহায় কৰিলে। আৰু চাওক মই কেনেদৰে ৰেস্কিউ কৰিলোঁ, ৰেস্কিউ কৰি কিনে মই কেনেদৰে এৰি দিলোঁ সেইটো চাওক। আৰু এই ক্ষেত্ৰত ক'ব বিচাৰিম, এইডাল সাপ বহুত স্পীডি সাপ, বহুত স্পীডি, কাৰণ আপোনালোকে যিবিলাক ফেটি সাপ দেখিছে তেওঁলোক ইমান স্পীডি নহয়, এইডাল একদম হাই স্পীড সাপ বুলি কয়। আপুনি যদি এতিয়াই এৰা দিব, এতিয়াই এবাৰ পলাই যাব। তো চাই থাকক ভিডিঅ'টো। আপোনালোকক আৰু এটা কথা কওঁ, ইণ্ডিয়ান ৰেড স্নেক, যিডাল ইণ্ডিয়ান ৰেড স্নেক নন ভেনমাছ, আমাৰ ইয়াত এতিয়াও এটা ভুল মানুহৰ মনত ভুল ধাৰণা আছে, ইয়াৰ মানে নেজেৰে বোলে কোবালে বোলে বিষ লাগে। কোনো ধৰণৰ ইয়াত নেজেৰে কোবালে বিষ নালাগে। যদি মই নেক্সট টাইম এই ৰেড স্নেক ৰেস্কিউ কৰোঁ, আপোনালোকক মই কোবাই কিনে দেখাম মোৰ দেহত। তো এই ভুৱা বাতৰিটো যাতে আপোনালোকে সকলোকে কয়, কোনো ধৰণৰ বিষ নাথাকে এই সাপডালৰ, একেবাৰে নাথাকে। তো যাতে এই আমাৰ মানুহৰ মাজৰ পৰা এই ভুল ধাৰণা গুচি যায়, তাৰ বাবে মই চেষ্টা কৰি আছোঁ। আৰু পৰাপৰ্যন্ত আপোনালোকে কেতিয়াও সাপ নামাৰিব, এইটো আপোনাক মই অনুৰোধ জনাইছোঁ, কাৰণ আমাৰ যিটো ইক'চিষ্টেম বজাই ৰখাত আমাক বহুতো সহায় কৰে। তো বহুত ভাল কাম কৰিছে যিসকলে স্নেক ৰেস্কিউ কৰি আছে, তেওঁলোকক মই চেলুট জনাইছোঁ। বহুতো ডাঙৰ ডাঙৰ ৰেস্কিউ আছে, মইতো নতুনকৈ অহা, সেইকাৰণে আপোনালোকক মই অলপ সহায়ো বিচাৰিছোঁ, যাতে মোক ছাপোৰ্ট কৰে, কাৰণ যাতে এই ভাল কাম মই কৰি যাব পাৰোঁ। সেইবাবে আৰু চাওক কেনেদৰে মই এই সাপডাল ঘৰৰ পৰা ৰেস্কিউ কৰি অকণমান তেওঁলোকে যাতে পৰিৱেশৰ লগত মিলি চলিব পাৰে তেনেকুৱা জেগাত মই এৰা দিম। তো ধন্যবাদ আপোনালোকে চাই থকাৰ বাবে। তো চাওক মই ধৰি আনি কেনে মই জংঘলৰ পিনে আহিলোঁ। তো এতিয়া চাওক কেনেদৰে মই এৰি দিম, এৰি দিয়াৰ লগে লগে কেনেকৈ ধৰিব সেইটোও চাব আপোনালোকে। বহুত স্পীডি সাপ যিহেতু, তো বহুত মৰম লগা সাপ হয়, যাতে কোনো নামাৰে মই বাৰ বাৰ সেইটোৱে ৰিকুৱেষ্ট কৰিছোঁ। চাব আপোনালোকে হোলাবাৰী, অসমীয়াত হোলাবাৰী বাইৰস, চাওক চাওক কেনেদৰে এৰি দিছোঁ মানে লগে লগে দৌৰিছে। তো ভাল হওক, এনেদৰে সকলোৰে ভালদৰে আগুৱাই যাওক, কোনেও যাতে নামাৰে। আৰু কৈছোঁ লাষ্ট টাইমত আৰু এটা কথা কওঁ,
কোনোবাক যদি হাপে বাইট করে তেতিয়াহলে কোনো ধরনের ওজা তেনেকুৱা ধরনের চেষ্টা নকৰিব, কারণ বহুত মিছা কথা। কোনো ওজায় হাপে কামড়লে ভাল ভাল করব নয়, ইয়ার এই একমাত্র উপায় এন্টিভেনম। তো তৎক্ষণাৎ আপনার ডক্টর তাতে যাও, পলম নকৰিব, এইটাই রিকুয়েস্ট।